হেল্ল' ডিয়াৰ ষ্টুডেণ্টছ, আচ্ছা আজি যোনটো ভিডিঅ'টো আছে এই ভিডিঅ'টোত ৰোটেশ্যন মোশ্যন চেপ্টাৰৰ পৰা আমি কিছুমান কুৱেশ্যন ডিছকাছ কৰিম যোনবিলাক আগতে আসাম চিট আহিছে, ঠিক আছে। মই আসাম চিট 2019ৰ যোনখন পেপাৰ আছে সেইখন মানে বহুত বিচাৰিছিলোঁ, মানে গুগলত বিচাৰিছিলোঁ, বহুত ষ্টুডেণ্টকো কৈছিলোঁ, পোৱা নাছিলোঁ, ঠিক আছে। কিন্তু অলপ দিন আগতে মানে ধ্ৰুৱ বুলি এজন ষ্টুডেণ্ট আছে, সেই ষ্টুডেণ্টজনে মানে মোক হোৱাটছএপত কণ্টেক্ট কৰিলে আৰু কণ্টেক্ট কৰি পেলাই পেপাৰখন দিলে। চ' বিগ থেংকছ ফৰ ধ্ৰুৱ। নাও যোনটো ফাৰ্ষ্ট কুৱেশ্যন আছে, এইটো 2019ৰে কুৱেশ্যন মই লৈছিলোঁ ৰোটেশ্যন মোশ্যন চেপ্টাৰটোৰ পৰা। তো এই ডায়েগ্ৰামটো দিয়া আছে, কুৱেশ্যনটো তোমালোকৰ স্ক্ৰীণত আহি আছে চাগে। এই কুৱেশ্যন পেপাৰখন যোনখন আছে মোক সেই ধ্ৰুৱ বুলি ষ্টুডেণ্টজনে দিয়া। তো কুৱেশ্যনটোত যোনখিনি ইনফৰ্মেশ্যন আছে এবাৰ পঢ়ি চাই ল'বা, মই ডায়েগ্ৰামটোতে তোমাক এক্সপ্লেইন কৰি দিছোঁ। ডায়েগ্ৰামটোত মানে কি, এটা পুলি এটা আছে, মোমেণ্ট অফ ইনাৰ্চিয়া আই, ৰেডিয়াছ আৰ, এইফালে মাছ কেপিটেল এম, এইফালে মাছ স্মল এম। এই মাছটো ইয়াতকৈ বহুত বেছি, ঠিক আছে, এম ইজ মাছ গ্ৰেটাৰ দেন স্মল এম। চ' উই হেভ টু ফাইণ্ড দ্য এক্সেলাৰেশ্যন অফ দ্য ছিষ্টেম, ঠিক আছে। আৰু ইয়াত তোমাৰ চাৰিটা অপশ্যন দিয়া আছে। যদি তোমালোকে ইয়াত একচুৱেল ফিজিক্সটো জানিবলৈ বিচাৰা তেতিয়াহ'লে ভিডিঅ'টো এতিয়া কণ্টিনিউ কৰা, আৰু যদি তোমাক শ্বৰ্টকাট ট্ৰিকটো লাগে তেতিয়া ইয়াত স্ক্ৰীণত টাইম এটা আহি আছে, সেই টাইমটোত গৈ পেলাই তুমি চোৱা, ডাইৰেক্ট ট্ৰিকটো ইউজ কৰি পেলাই আনচাৰটো পাবা, ঠিক আছে। তেতিয়া গোটেই কনচেপ্টখিনি নিশিকিলেও হ'ব, বাট যদি কনচেপ্টটো শিকিবলৈ বিচাৰা তেতিয়াহ'লে ভিডিঅ'টো চোৱা। ট্ৰিকটো মানে ভিডিঅ'টো শেষৰ ফালে আছে, সেই টাইমটো তোমালোকৰ ইয়াত ফ্লেশ হৈ আছে, ঠিক আছে। আচ্ছা এতিয়া চোৱা, প্ৰথম কথাটো হ'ল কি, যদি এই পুলিটো যে আছে নহয়, এই পুলিটোৰ মোমেণ্ট অফ ইনাৰ্চিয়া যদি দিয়ে, ঠিক আছে, তেতিয়াহ'লে এই ষ্ট্ৰিংটো যে আছে, এই ষ্ট্ৰিংটোৰ টেনশ্যনটো দুইটা ছাইডে বেলেগ বেলেগ হ'ব। লজ অফ মোশ্যনত পুলি যোনটো আছিলে, সেই পুলিটো আছিলে মাছলেছ পুলি। যদি এই পুলিটো মাছলেছ হয় তেতিয়াহ'লে এই ষ্ট্ৰিংটো দুইফালে টেনশ্যনটো একেই হ'ব, ঠিক আছে। কিন্তু যদি পুলিটোৰ মোমেণ্ট অফ ইনাৰ্চিয়া আছে তেতিয়াহ'লে এইফালে আৰু এইফালে টেনশ্যনটো বেলেগ বেলেগ হ'ব, ঠিক আছে। এইটো এটা ইম্পৰ্টেণ্ট কনচেপ্ট। তো এতিয়া ইয়াৰ টেনশ্যনটো হৈ গ'ল T1, ইয়াৰ টেনশ্যনটো হৈ গ'ল T2। ইয়াত ফ'ৰ্চ তললৈ আছে MG, ইয়াত তললৈ ফ'ৰ্চ হৈ গ'ল কেপিটেল MG, ঠিক আছে। এতিয়া এই ছিষ্টেমটোৰ কাৰণে এই ইয়াত যদি তোমালোকে ফ'ৰ্চৰ ইকুৱেশ্যনটো লিখা, তো এতিয়া চোৱা, এই মাছটো তললৈ আহি আছে, তো MG বেছি হ'ব। এই মাছটো ওপৰলৈ ফ'ৰ্চ T2, তললৈ ফ'ৰ্চ MG, কিন্তু এই মাছটো কোনফালে মুভ কৰিছে, তললৈ, তাৰমানে এই ফ'ৰ্চটো এইটোতকৈ বেছি হ'ব। তেতিয়াহ'লে নেট ফ'ৰ্চটো কিমান হ'ব, নেট ফ'ৰ্চটো হ'ব MG মাইনাছ T2 ইজ ইকুৱেল টু এম ইনটু এ, MG মাইনাছ T2 ইজ ইকুৱেল টু মাছ ইনটু এক্সেলাৰেশ্যন, নেট ফ'ৰ্চ অন দিছ। ছিমিলাৰলি ইয়াত কি হৈছে চোৱা, এই মাছটো যে আছে, এই মাছটো ওপৰলৈ গৈ আছে, ঠিক আছে। এই মাছটো যে ওপৰলৈ গৈছে, তাৰমানে T1 ইজ গ্ৰেটাৰ দেন MG, তেতিয়াহ'লে নেট ফ'ৰ্চ ইয়াত কিমান হ'ব, T1 মাইনাছ MG ইজ ইকুৱেল টু মাছ ইনটু এক্সেলাৰেশ্যন, এইটো মাছ স্মল এম, এইটো মাছ কেপিটেল এম, ঠিক আছে। আচ্ছা এতিয়া এইটো এটা দুটা ইকুৱেশ্যন পালোঁ আমি। এতিয়া এই পুলিটো ইয়াত যদি চাওঁ, চোৱা পুলিটোৰ ৰেডিয়াছ আৰ হয়, ঠিক আছে। এই পুলিটো আছে, এই পুলিটোৰ এইটো চেণ্টাৰ, দিছ ৰেডিয়াছ ইজ আৰ, দিছ ৰেডিয়াছ ইজ আৰ। এই ষ্ট্ৰিংটো যে আছে, ষ্ট্ৰিংটো এনেকৈ যে আছে, এই ষ্ট্ৰিংটো এনেকৈ গৈছে ইয়াৰপা এই পাৰ্টটো, তো ইয়াত টেনশ্যনটো কি হ'ব, ইয়াৰ টেনশ্যনটো তললৈ হ'ব T2, ইয়াৰ টেনশ্যনটো তললৈ হ'ব T1, মানে এই পুলিটো যে আছে, এই ষ্ট্ৰিংটো এইফালেদি টানি আছে আৰু এই ষ্ট্ৰিংটো ইয়াক এইফালে টানি আছে, ঠিক আছে। ষ্ট্ৰিং এটা টানি আছে কাৰণে টেনশ্যনটো ইয়াৰ T1, ইয়াৰ T2, দিছ ইজ T1, ইয়াৰ T1, ইয়াৰ T2, ইয়াৰ T2, ঠিক আছে। আচ্ছা এতিয়া চোৱা, এই পুলিটো এই টেনশ্যনটোৱে তাক এইফালে ঘূৰাবলৈ চেষ্টা কৰিছে, এই টেনশ্যনটোৱে তাক এণ্টি ক্লকৱাইজ ঘূৰাবলৈ চেষ্টা কৰিছে, T1টোৱে ক্লকৱাইজ ঘূৰাবলৈ চেষ্টা কৰিছে, T2ৱে এণ্টি ক্লকৱাইজ। কিন্তু এই বস্তুটো পুলিটো কেনেকৈ ঘূৰিছে, পুলিটো এনেকৈ ঘূৰিছে কাৰণ এম তললৈ আহিছে, কেপিটেল এম তললৈ আহিছে, স্মল এম ওপৰলৈ গৈছে, তো পুলিটো এণ্টি ক্লকৱাইজ ঘূৰি আছে। তাৰমানে এণ্টি ক্লকৱাইজ টৰ্ক ইজ গ্ৰেটাৰ দেন ক্লকৱাইজ টৰ্ক, ঠিক আছে। চ' টৰ্ক মানে এটা টৰ্ক প্ৰডিউচ কৰিছে T2ৱে, এটা টৰ্ক প্ৰডিউচ কৰিছে T1ৱে। চ' নেট টৰ্কটো কিমান হ'ব, নেট টৰ্কটো হ'ব T2 ইনটু আৰ, টৰ্কটো কেলকুলেট কৰিছোঁ এবাউট দ্য চেণ্টাৰ অফ দ্য পুলি, মাইনাছ T1 আৰ ইজ ইকুৱেল টু নেট টৰ্ক ইজ ইকুৱেল টু আই ইনটু আলফা, ঠিক আছে। টৰ্কৰ ফৰ্মুলাটো এইটো আছিল নে নাই, টাও ইজ ইকুৱেল টু আই ইনটু আলফা, সেইটোৱে লিখিছোঁ, ঠিক আছে। আচ্ছা তো T2 মাইনাছ T1 আৰ ইজ ইকুৱেল টু আই, আলফা জেগাত লিখিব পাৰা এ বাই আৰ, আলফাটো এংগুলাৰ এক্সেলাৰেশ্যন আছিলে, ঠিক আছে, এই এক্সেলাৰেশ্যনটো এংগুলাৰ এক্সেলাৰেশ্যন।
তো অ্যাঙ্গুলার এক্সেলারেশন আর এটু এক্সেলারেশনের মাজত রিলেশন, কারণ এটু এক্সেলারেশন যদি এ হয় তাহলে এটু পয়েন্টটো এক্সেলারেশন এ হব, এটু পয়েন্টটো এক্সেলারেশন এ হব, ঠিক আছে? কিয় এ হব? কারণ এই যে স্ট্রিংটো যে আছে এই স্ট্রিংটো টাইট থাকবে লাগবে, তো এটু এন্ড আর এটু এন্ডর এক্সেলারেশন একই হব লাগবে, এটু এন্ড আর এটু এন্ডর এক্সেলারেশন একই হব লাগবে, আমি সিস্টেমটো এক্সেলারেশন কিমান লৈছো এ, ঠিক আছে? আচ্ছা, সো ইয়াত টি টু মাইনাস টি ওয়ান ইজ ইকুয়াল টু কি পালো, আই এ বাই আর স্কোয়ার, ঠিক আছে? আচ্ছা, ইয়াত যদি এই দুটা সিম্পলিফাই করা, ঠিক আছে, তো ইয়াত আমি পাম, ইয়াত যদি মই সাপোজ অ্যাড করছো, তো অ্যাড করলে কি পাম, অ্যাড করলে টি ওয়ান মাইনাস টি টু মাইনাস এম জি প্লাস এম জি ইজ ইকুয়াল টু এম প্লাস এম ইন্টু এ, ঠিক আছে? ইয়াত আমি টি টু মাইনাস টি ওয়ান ইজ ইকুয়াল টু এটু পাইছো, এটু যদি ইয়াত সাবস্টিটিউট করা, ঠিক আছে? সো এটু টি ওয়ান মাইনাস টি টু আছে, এটু টি টু মাইনাস টি ওয়ান আছে, তো টি ওয়ান মাইনাস টি টু কি লিখবা, মাইনাস আই এ বাই আর স্কোয়ার, ঠিক আছে? তো এই ভ্যালুটো ইয়াত সাবস্টিটিউট করছো, তো এটু কি হয়ে যাব, মাইনাস আই এ বাই আর স্কোয়ার এটু প্লাস এম মাইনাস এম ইন্টু জি ইজ ইকুয়াল টু এম প্লাস এম ইন্টু এ, ঠিক আছে? এই টার্মটো, এই টার্মটো সেইফালে যদি লৈ যাওঁ, ঠিক আছে, তেতিয়াহ'লে কিমান হ'ব, এম মাইনাস এম ইন্টু জি ইজ ইকুৱাল টু এ এম প্লাছ এম প্লাছ আই বাই আৰ স্কুৱেৰ, এ ইকুৱেল টু কিমান হ'ব, এ ইজ ইকুৱেল টু, এইটো মই ইয়াত লিখিছোঁ ৰিজাল্টটো, এ ইজ ইকুৱেল টু এম মাইনাছ এম ইন্টু জি ডিভাইড বাই এম প্লাছ এম প্লাছ আই বাই আৰ স্কুৱেৰ, ঠিক আছে? এইটো এটা ফাইনেল ৰিজাল্ট হ'ব লাগে, কিন্তু এতিয়া কথাটো হ'ল কুৱেশ্যনটোত এটা কণ্ডিশ্যন দিছে, কণ্ডিশ্যন কি দিছে, এম ইজ মাছ গ্ৰেটাৰ দেন স্মল এম, কেপিটেল এম ইজ মাছ গ্ৰেটাৰ দেন স্মল এম, তেতিয়াহ'লে এম মাইনাছ এম ইজ ইকুৱেল টু কি লিখিম, এম লিখিম, এম প্লাছ এম ইজ ইকুৱেল টু এমেই লিখিম, কাৰণ এই স্মল এমটো কেপিটেল এমতকৈ বহুতেই সৰু হয়, তেতিয়াহ'লে ইয়াত কি লিখিবা, এ ইজ ইকুৱেল টু ওপৰত কি হৈ যাব, এম ইন্টু জি, তলত কি হৈ যাব, এম প্লাছ আই বাই আৰ স্কুৱেৰ, সো আর স্কোয়ার টু ইয়াত গুছি যাব, সো এ ইকুয়াল টু কি লিখিবা, এম জি আর স্কোয়ার ডিভাইড বাই আই প্লাস এম আর স্কোয়ার, ঠিক আছে? তো এইটো হল তোমার ফাইনাল আনসার, ঠিক আছে? যদি এটা অপশন কেটে যদি তোমালোকে চা, তো অপশন এ তো হব লাগে কারেক্ট আনসার, ঠিক আছে? তো এইটো হল তোমার অ্যাকচুয়াল প্রসিজার। এটা মই যে কইছিল ইয়াত ট্রিক, ট্রিক কি ইউজ করব পারা যায়, তো হল এক্সেলারেশন উলিয়াব লাগে, ঠিক আছে? তো এক্সেলারেশন ফর্মুলাটো হল এফ এফেক্টিভ, মানে এফেক্টিভ ফোর্স ডিভাইড বাই এফেক্টিভ মাস, ঠিক আছে? এক্সেলারেশন ইজ ইকুয়াল টু ফোর্স বাই মাস, ফোর্স ইকুয়াল টু মাস ইনটু এক্সেলারেশন, তুমি কবা এইটো আমি আগতে জানিছিল, হ্যাঁ সবে জানে, ঠিক আছে? এক্সেলারেশন এফেক্টিভ ফোর্স মানে কি হয়, চা এই বস্তুটো যে আছে সিস্টেমটো যে মুভ করেছে, এইফালে ফোর্সটো এম জি ক্যাপিটেল এম জি, এইফালে ফোর্সটো স্মল এম জি, ঠিক আছে? দুইটাই ফোর্স দেখিবলৈ তলত দুইটা একেফালে এক কৰি আছে, তলৰ ফালে এক কৰি আছে, কিন্তু একচুয়ালি দে আর একটিং অপজিট ডাইরেকশন, কারণ ই এইফালে টানিছে, ক্যাপিটেল এম জি এইফালে টানিছে, এইটোৱে এইফালে টানিছে, হয় নহয়? তো কিন্তু আলটিমেটলি বস্তুটো এনেকৈ কৈছে, হয় নহয়? সো নেট ফোর্সটো কিমান হ'ব, নেট ফোর্সটো এম জি, নেট ফোর্সটো মানে এফেক্টিভ ফোর্স কিমান হ'ব লাগে, এই ফোর্সটো হ'ব লাগে এম জি মাইনাছ এম জি, হয়নে নহয়? ঠিক আছে, তলত আছে এফেক্টিভ মাছ, তাৰমানে এফেক্টিভ মাছ মানে টোটেল মাছ অফ দ্য চিষ্টেম, সো টোটেল মাছ অফ দ্য চিষ্টেম যদি চাওঁ, ইয়াৰ মাছটো, ইয়াৰ মাছটো এম হ'ল কেপিটেল এম, ব্লকৰ মাছ কেপিটেল এম, ইয়াৰ মাছটো দিয়া আছে স্মল এম, ঠিক আছে? এতিয়া এই যে পুলিটো আছে, পুলি আই ইজ ইকুৱেল টু এম আৰ স্কুৱেৰ হয়, ঠিক আছে? তো তাৰমানে এই পুলিটোৰ কাৰণে এম এমটো কি হ'ব, আই বাই আৰ স্কুৱেৰ, আই বাই আৰ স্কুৱেৰ হ'ব নহয়? তো তাৰমানে পুলিৰ কাৰণে যোনটো ইকুৱেলেণ্ট মাছ হ'ব সেইটো লিখিম আই বাই আৰ স্কুৱেৰ, চ' এম প্লাছ আই বাই আৰ স্কুৱেৰ, চ' তেতিয়াহ'লে এক্সেলাৰেশ্যন ইকুৱেলটো কিমান হৈ যাব, এইটো হৈ গ'ল এম মাইনাছ এম ইন্টু জি ডিভাইড বাই
m plus I by r square. আমি যে গোটেই বস্তুখিনি ড্রাইভ কৰি পেলাই আমি এই ৰিলেশ্যনটো পাইছিলোঁ নে নাই, এইটো আৰু এইটো বস্তু একে হয়নে নাই, তাহলে এই ৰিজাল্টটো তোমালোকে ডাইৰেক্ট লিখি হ'ব পাৰা যদি এই কথাটো জানা, ঠিক আছে? চ' হোপ তোমালোকে বস্তুটো কনচেপ্টটো বুজি পাইছা চাগে আৰু ট্ৰিকটো ক্লিয়াৰ আছে চাগে, ঠিক আছে? এতিয়া নেক্সট কুৱেশ্যনলৈ আগবাঢ়ো। এতিয়া নেক্সট কুৱেশ্যন যোনটো আছে, কুৱেশ্যনটো দিয়া আছে এই পাৰ্টিকল পাৰফৰ্মছ ইউনিফৰ্ম চাৰ্কুলাৰ মোশ্যন উইথ এংগুলাৰ মোমেণ্টাম এল। ইফ ফ্ৰিকুৱেঞ্চি অফ পাৰ্টিকলছ মোশ্যন ইজ ডাবল্ড এণ্ড কাইনেটিক এনাৰ্জি ইজ হাফড, দেন এংগুলাৰ মোমেণ্টাম বিকামছ, এংগুলাৰ মোমেণ্টামটো কিমান চেঞ্জ হ'ব, ঠিক আছে? এল বাই টু, এল বাই ফ'ৰ, এল বাই ছিক্স এণ্ড এল বাই এইট, এইকেইটা অপশ্যন দিয়া আছে, ঠিক আছে? এতিয়া কাইনেটিক এনাৰ্জি যোনটো ফৰ্মুলা আছিলে সেইটো আছিল হাফ আই ওমেগা স্কুৱেৰ, আৰু এংগুলাৰ মোমেণ্টাম ফৰ্মুলাটো আছিল আই ওমেগা। চ' এইটোক লিখিব পৰা যায় কে কাইনেটিক এনাৰ্জি ইজ ইকুৱেল টু হাফ আই ওমেগা ইনটু ওমেগা, ঠিক আছে? এই আই ওমেগাৰ টাৰ্মটো কি হ'ল, আই ওমেগাটো এল হ'ল, চ' কাইনেটিক এনাৰ্জি ইকুৱেল টু হাফ এল ওমেগা, ঠিক আছে? চ' তাৰমানে এল ইকুৱেল টু কিমান হৈ যাব, এল ইকুৱেল টু টুৱাইছ কে বাই ওমেগা, ঠিক আছে? টুৱাইছ কে বাই ওমেগা, কেটো হ'ল কাইনেটিক এনাৰ্জি, ওমেগাটো হ'ল এংগুলাৰ ফ্ৰিকুৱেঞ্চি, ঠিক আছে? এতিয়া কুৱেশ্যনটোত কৈছে কি ইফ ফ্ৰিকুৱেঞ্চি অফ পাৰ্টিকল মোশ্যন ইজ ডাবল্ড। আচ্ছা, ফ্ৰিকুৱেঞ্চি ডাবল কৰিলে এংগুলাৰ ফ্ৰিকুৱেঞ্চিও ডাবল হ'ব, ঠিক আছে? তো নতুন যোনটো এংগুলাৰ মোমেণ্টাম সেইটো চাপ'জ এল ডেশ বুলি লিখিছোঁ, চ' ইজ ইকুৱেল টু, এতিয়া কাইনেটিক এনাৰ্জিটো কি কৰিছে, কাইনেটিক এনাৰ্জি ইজ হাফ, তাৰমানে টু, কাইনেটিক এনাৰ্জিৰ জেগাত কি লিখিম, কে বাই টু, আৰু ফ্ৰিকুৱেঞ্চি ডাবল কৰিছে মানে এংগুলাৰ ফ্ৰিকুৱেঞ্চিও ডাবল হ'ব, তেতিয়াহ'লে ওমেগা জেগাত কি লিখিবা, টুৱাইছ ওমেগা লিখিবা, চ' এল ডেশ ইজ ইকুৱেল টু কি হ'ব, টু কে বাই ওমেগা ওৱান বাই ফ'ৰ, টু ইনটু টু ফ'ৰ যাব, ঠিক আছে? টু কে বাই ওমেগাটো কি আছিলে, এল আছিলে, তাৰমানে এইটো এল বাই ফ'ৰ হ'ব, তাৰমানে যোনটো নতুন এংগুলাৰ মোমেণ্টাম হ'ব সেইটো ওৱান ফ'ৰ্থ অফ দ্য ইনিচিয়েল এংগুলাৰ মোমেণ্টাম, ঠিক আছে? তাৰমানে ইয়াত অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ, ঠিক আছে? এইটিনৰ কুৱেশ্যন, কুৱেশ্যনটোত দিছে কি দ্য মাছ অফ এ ছলিড চাৰ্কুলাৰ ডিস্ক ইজ 500 গ্ৰাম, চাৰ্কমফাৰেন্স ইজ 3.14 মিটাৰ, চাৰ্কমফাৰেন্স দিয়া আছে, থিকনেছ দিয়া আছে 5 মিলিমিটাৰ, the moment of inertia of the disc about an axis tangential to the rim and perpendicular to the plane of rotation, ঠিক আছে? তার মানে এটো এটা ডিস্ক হয়, ঠিক আছে? এই অ্যাক্সিসটোত মোমেন্ট অফ ইনার্শিয়া সুধিছে, ঠিক আছে? এটো এটা ডিস্ক হয়, ওকে? সো এটো অ্যাক্সিসত মোমেন্ট অফ ইনার্শিয়া ডিস্কর কারণে আসিল আই ইজ ইকুয়াল টু এম আর স্কোয়ার বাই টু, ঠিক আছে? যদি আমি প্যারাল অ্যাক্সিস থিওরম ইউজ করো তেতিয়াহ'লে এই ডিষ্টেঞ্চটো কিমান হ'ব, এই ডিষ্টেঞ্চটো আৰ হ'ব, তেতিয়াহ'লে ইয়াত যোনটো মোমেণ্ট অফ ইনাৰ্চিয়া হ'ব সেইটো আই ডেশ ইজ ইকুৱেল টু কিমান হ'ব, আই মানে এবাউট চেণ্টাৰ অফ মাছ প্লাছ টোটেল মাছ এম ইনটু আৰ স্কুৱেৰ, এইটোৱে আছিল পেৰেলেল এক্সিছ থিয়ৰম। তেতিয়া আই ভেলিউটো এম আৰ স্কুৱেৰ বাই টু যদি সাবষ্টিটিউট কৰা, তো আই ডেশ ইকুৱেল টু এম আৰ স্কুৱেৰ বাই টু প্লাছ এম আৰ স্কুৱেৰ, চ' আই ডেশ ইজ ইকুৱেল টু 3/2 এম আৰ স্কুৱেৰ, ঠিক আছে? এই কুৱেশ্যনটোত মাছটো অলৰেডি দিয়া আছে 500 গ্ৰাম, তাৰমানে মাছটো তোমাৰ ছাবষ্টিটিউট কৰিব লাগিব 0.5 কেজি, ঠিক আছে? আৰু চাৰ্কমফাৰেন্স দিয়া আছে 3.14 মিটাৰ, এতিয়া চাৰ্কমফাৰেন্স 3.14 মিটাৰ দিয়া আছে মানে 3.14 ইজ ইকুৱেল টু টুৱাইচ পাই আৰ, তো আৰ ইজ ইকুৱেল টু 3.14 ডিভাইড বাই টুৱাইচ পাই, ৱেৰ পাই ইজ ইকুৱেল টু 3.14, তাৰমানে এইটো কেঞ্চেল যাব, তাৰমানে এইটো 1/2 ৰেডিয়াছ হ'ব 1/2 মিটাৰ, চ' এই ৰেডিয়াছৰ ভেলিটো ইয়াত ছাবষ্টিটিউট কৰিব লাগিব, মাছটো ইয়াত ছাবষ্টিটিউট কৰিব লাগিব, চ' এই ভেলিউখিনি ছাবষ্টিটিউট কৰিলে অপশ্যন বি যোনটো 0.188 কেজি মিটাৰ স্কুৱেৰ, এইটো তোমাৰ কাৰেক্ট আনচাৰটো পাবা, ঠিক আছে? তো ইয়াত মেইন কনচেপ্টটো কি হ'ল, পেৰেলেল এক্সিছ থিয়ৰম, ঠিক আছে? চ' ৰোটেশ্যন মোশ্যনৰ 2017ৰ এটা কুৱেশ্যন আহিছিলে, এ স্মল অবজেক্ট অফ ইউনিফৰ্ম ডেঞ্চিটি ৰোলছ আপ এ কাৰ্ভ চাৰ্ফেচ উইথ ইনিচিয়েল ভেলচিটি ভি, ইট ৰিচেছ আপ টু এ মেক্সিমাম হাইট of 3V² / 4G with respect to initial position. The object is, object to ki hoy, ring hoy ne, solid sphere hoy ne, hollow sphere hoy ne, disc hoy, thik ase? To bostu to enko ase, object to yat speed to v ase, aro kiba h height lake goise ke, thik ase? Aro height to kiban di ase, height to di ase 3V² / 4G, ঠিক আছে? স্পীডটো ইয়াত ভি আছে, হাইটটো এইটো হাইট গৈছে, তোমাক সুধিছে কি অবজেক্টটো কি হয়, ঠিক আছে? তো এতিয়া
চা এই ইয়াত যেতিয়া হাইটত গৈছে তাৰ তাৰ ওপৰত নাই যোৱা সেই পজিশনটোত তাৰ পটেনশিয়েল এনাৰ্জি থাকিব পটেনশিয়েল এনাৰ্জি ফৰ্মুলাটো কি আছিলে এম জি এইচ ঠিক আছে ৱেৰ হাইট ইজ দিছ হাইটটো এইটো আছে চ' তেতিয়াহ'লে পটেনশিয়েল তাৰমানে গোটেই এনাৰ্জিটো পটেনশিয়েল এনাৰ্জি কনভাৰ্ট হ'ব ইয়াত যেতিয়া আছিলে তো পটেনশিয়েল এনাৰ্জিটো জিৰ' আছিলে ইয়াত কাইনেটিক এনাৰ্জি আছিলে তাৰমানে গোটেই এনাৰ্জিটো ইন দ্য ফৰ্ম অফ কাইনেটিক এনাৰ্জি সেই কাইনেটিক এনাৰ্জিটো কনভাৰ্ট হৈছে পটেনশিয়েল এনাৰ্জি চ' আমি কি ইউজ কৰিম প্ৰিন্সিপল অফ কনজাৰ্ভেশ্যন অফ এনাৰ্জি তাৰমানে কাইনেটিক এনাৰ্জি এট দিছ পইণ্ট ইজ ইকুৱেল টু পটেনশিয়েল এনাৰ্জি এট দিছ পইণ্ট চ' পটেনশিয়েল এনাৰ্জি ফৰ্মুলাটো এম জি এইচ চ' এম জি এইচটো ল'লোঁ থ্ৰী ভি স্কুৱেৰ বাই ফ'ৰ জি ঠিক আছে কাইনেটিক এনাৰ্জি যেতিয়া ইউজ কৰিবা তো এটা বস্তু মনত ৰাখিবা এই বস্তুটো ৰোল কৰি আছে ৰোল কৰি আছে তো ৰোল কৰিলে দুটা বস্তু হ'ব কাইনেটিক এনাৰ্জি অফ ৰোটেশ্যন প্লাছ কাইনেটিক এনাৰ্জি অফ ট্ৰান্সলেশ্যন তাৰমানে হাফ এম ভি স্কুৱেৰ এইটো কাইনেটিক এনাৰ্জি অফ ট্ৰান্সলেশ্যন প্লাছ হাফ আই ওমেগা স্কুৱেৰ এইটো হ'ল কাইনেটিক এনাৰ্জি অফ ৰোটেশ্যন অকল এইটো ল'লে নহ'ব দেই ঠিক আছে কাৰণ এইটো ৰোল কৰি কৰি ওপৰলৈ গৈ আছে ঠিক আছে চ' এম জি এইচ এম জি থ্ৰী ভি স্কুৱেৰ বাই ফ'ৰ জি ইজ ইকুৱেল টু হাফ এম ভি স্কুৱেৰ প্লাছ হাফ আই জেগাত কি লিখাবা এম কে স্কুৱেৰ এম ইনটু কেটো হ'ল ৰেডিয়াছ অফ গাইৰেশ্যন ওমেগা স্কুৱেৰ জেগাত কি লিখিব পাৰা ভি স্কুৱেৰ বাই আৰ স্কুৱেৰ চ' ওমেগা স্কুৱেৰ জেগাত কি লিখোঁ ভি স্কুৱেৰ বাই আৰ স্কুৱেৰ ভি টু ইয়াৰ স্পীড হ'ল আৰ টু ইয়াৰ ৰেডিয়াছ ঠিক আছে চ' এতিয়া এম এম কেঞ্চেল হৈ গ'ল এই ভি স্কুৱেৰটো কেঞ্চেল হৈ গ'ল চ' এইটো কি থাকিলে জিটো কেঞ্চেল হ'ব ইয়াত চ' থ্ৰী বাই ফ'ৰ ইজ ইকুৱেল টু ইয়াত কি হ'ল হাফ প্লাছ কে স্কুৱেৰ বাই টু আৰ স্কুৱেৰ কে স্কুৱেৰ বাই টু আৰ স্কুৱেৰ ইজ ইকুৱেল টু ওৱান বাই ফ'ৰ এইটো এইফালে গুচি আহিলে ঠিক আছে চ' এইটো টু চ' তাৰমানে কে ইজ ইকুৱেল টু আৰ বাই ৰুট টু এতিয়া ৰেডিয়াছ অফ গাইৰেশ্যন আৰ বাই ৰুট টু কাৰ হয় হে সেইটো ডিস্কৰ হয় নহয় কাৰণ ডিস্কৰ মোমেণ্ট অফ ইনাৰ্চিয়া আই ইজ ইকুৱেল টু এম আৰ স্কুৱেৰ বাই টু আছিলে আৰু ইন টাৰ্মছ অফ ৰেডিয়াছ অফ গাইৰেশ্যন আই ইকুৱেল টু এম কে স্কুৱেৰ ইন টাৰ্মছ অফ ৰেডিয়াছ অফ গাইৰেশ্যন যিকোনো বস্তুৰ মোমেণ্ট অফ ইনাৰ্চিয়া এম কে স্কুৱেৰে হয় তো ইয়াত এম এম কেঞ্চেল হৈ গ'ল তো কে ইজ ইকুৱেল টু কিমান আহিব আৰ বাই ৰুট টু ঠিক আছে তাৰমানে এই বস্তুটো কি আছিলে এই বস্তুটো ডিস্ক হ'ব ঠিক আছে তো অপশ্যন ডি যোনটো আছে সেইটো কাৰেক্ট আনচাৰ হ'ব ঠিক আছে